তেজপুৰ খবৰৰ এইটো ঘটনাৰ পুৱাৰ ভাগত এই গজৰাজ মহাৰাজ গজৰাজে প্ৰৱেশ কৰিছিল। পুৱাৰ স্থানীয় বাসিন্দাসকলে গৰু ছাগলী তেওঁলোকে পথাৰলৈ ওলোৱাৰ সময়তে দেখিলে। স্থানীয় লোক বাসিন্দাসকলেও মিলি জুলি তেওঁক খেদা ব্যৱস্থা কৰিছিলে। আৰু লগতে আমাৰ স্থানীয় বাসিন্দাসকলৰ এই চাওক কেনেকৈ গজৰাজ আৰু জনসংখ্যাৰ লগত কেনেকৈ সংঘাত হৈছে ইয়াৰ দৃশ্য আপোনাক দেখুৱাই আছোঁ। চাওক ইতিমধ্যে গজৰাজ কেনেকৈ গৈ আছে এয়া দেখিবলৈ পাইছে আপোনালোকে পোনপটীয়া সময়তে।